মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইবাৰ চালে ইউটিউব চেনেলটোলৈকে মই তোমালোকক স্বাগতম জনাইছোঁ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ মনত এটা প্ৰশ্ন আহি আছে যে তোমালোকৰ যি ডিগ্ৰীৰ পৰীক্ষা আছে, অৰ্থাৎ BA, BSc বা BCOMৰ এইবিলাকৰ যি তোমালোকৰ ছেমিষ্টাৰৰ ফাইনেল পৰীক্ষা আছে, সেই ফাইনেল পৰীক্ষাসমূহ কেতিয়া, কেনেকৈ আৰু কি পদ্ধতিত হ'ব। গতিকে তোমালোকৰ এই প্ৰশ্নসমূহৰ উত্তৰ মই এই ভিডিঅ'টোৰ জৰিয়তে দিবৰ বাবে চেষ্টা কৰিম। গতিকে আশা কৰোঁ এই ভিডিঅ'টো তোমালোকে আৰম্ভণিৰ পৰা শেষলৈ চাবা। তোমালোকে স্ক্ৰীণত দেখিছা যে টাইমছ অফ ইণ্ডিয়াৰ এটা তোমালোকে ৱেব পেজ দেখিছা য'ত দিয়া আছে ইণ্ট্ৰডিউচ MCQ অৰ্থাৎ মাল্টিপল চইচ কুৱেশ্যন পেটাৰ্ণ ৰিডিউচ এক্সাম আৱাৰ্ছ UGC। অৰ্থাৎ তোমালোকে গম পাইছিলা যে আজিৰ পৰা কেইদিনমান আগত ইউনিভাৰ্চিটি গ্ৰেণ্ড কমিছন অৰ্থাৎ UGCয়ে এটা ইউনিভাৰ্চিটিবিলাকক এডভাইচ দিছিলে, এটা পৰামৰ্শ দিছিলে যে যি ইউনিভাৰ্চিটি আৰু কলেজসমূহ আছে, সেই কলেজসমূহে তেওঁলোকৰ যি ছাত্ৰ ছাত্ৰী বৰ্তমান অধ্যয়নৰত অৱস্থাত আছে তেওঁলোকক ইণ্টাৰনেল এছেছমেণ্ট বা যি পৰীক্ষা হয় সিহঁতৰ পৰীক্ষাৰ সময় তোমালোকৰ 3 ঘণ্টাৰ পৰা 2 ঘণ্টা কৰিবলৈ অনুৰোধ জনাইছিল বা এটা পৰামৰ্শ আগবঢ়াইছিল। আৰু যোনবিলাক ইউনিভাৰ্চিটি আছে, ইউনিভাৰ্চিটিবিলাকে বৰ্তমান যি পৰীক্ষা আছে, সেই পৰীক্ষাবিলাক ক'ভিডৰ আউটব্ৰেকৰ বাবে অৰ্থাৎ যি ক'ভিড মহামাৰী আছে, মহামাৰীৰ বাবে অনলাইন পদ্ধতিৰ সহায়ত পাতিবৰ বাবে চেষ্টা কৰিছে। আৰু যদি তোমালোকৰ মনত আছে তেতিয়াহ'লে UGCয়ে এটা গাইডলাইন দিছিলে যে যদিহে কিবা কাৰণত তোমালোকৰ পৰীক্ষাসমূহ নহয় তেতিয়াহ'লে তোমালোকৰ প্ৰিভিয়াছ পৰীক্ষা যি আছিলে অৰ্থাৎ প্ৰিভিয়াছ পৰীক্ষাৰ যি ফলাফল আছিলে, ৰিজাল্ট আছিলে, তাৰ ওপৰত নিৰ্ভৰ কৰি আৰু তোমালোকৰ যি ইণ্টাৰনেল এছেছমেণ্ট থাকিব, ইণ্টাৰনেল এছেছমেণ্টৰ ওপৰৰ পোৱা নম্বৰৰ ওপৰত নিৰ্ভৰ কৰি তোমালোকক উত্তীৰ্ণ কৰোৱা হ'ব। এই যি পদ্ধতি ইউনিভাৰ্চিটি গ্ৰেণ্ড কমিছনেৰে দিছিলে তাৰ ওপৰত বিভিন্ন ইউনিভাৰ্চিটিবিলাকে এটা পৰামৰ্শ আগবঢ়োৱা বুলি ক'ব লাগিব যে যিহেতুকে যি পৰীক্ষা আছে, পৰীক্ষাবিলাক কেতিয়া কাৰ কেনেকুৱা হয় এইটো কোৱাটো সহজ নহয়। আৰু এজন ষ্টুডেণ্টৰ কি হয়, পৰীক্ষাবিলাক যোৱা বছৰ যদি কিবা কাৰণত বেয়া হৈছিলেও এইবাৰ কি হ'ব পাৰে, ভালো হ'ব পাৰে। গতিকে এইটো তোমালোকৰ কোনো ধৰণৰ ফেয়াৰ ইউজ নহয় বুলি তোমালোকৰ কৈছে কিছুমান ইউনিভাৰ্চিটিয়ে। গতিকে বিভিন্ন ইউনিভাৰ্চিটিসমূহে এটা মত পোষণ কৰিছে যে যদিহে অৱস্থা ভাল হয় তেতিয়াহ'লে আমাৰ যি নৰ্মেল মোড অফ এক্সাম আছে অৰ্থাৎ আমাৰ যেনেকৈ সাধাৰণ পৰীক্ষা হয় সেই অনুযায়ী যি পৰীক্ষাসমূহ আছে সেই পৰীক্ষাসমূহ পাতিবৰ বাবে ইউনিভাৰ্চিটিবিলাকে চেষ্টা কৰিব। আৰু এনেকুৱা নহয় যে অকল কলেজতে পাতিব। এই আৰ্টিকলটো মতে ইয়াত কোৱা হৈছে যে যিবিলাক আমাৰ ওচৰে পাঁজৰে পৰীক্ষা পাতিব পৰা চেণ্টাৰবিলাক আছে সেই চেণ্টাৰবিলাকক লোৱা হ'ব আৰু তাত সৰু সৰু ষ্টুডেণ্টৰ বেটছ কৰি কিনে তাত পৰীক্ষা পাতিবৰ বাবে বা তাত পৰীক্ষা দিবৰ বাবে তেওঁলোকক সুবিধা কৰি দিয়া হ'ব। আৰু যদিহে অৱস্থা সাধাৰণ নহয় অৰ্থাৎ অৱস্থা নৰ্মেল নহয় তেতিয়াহ'লে ইউনিভাৰ্চিটিবিলাকে অনলাইন পদ্ধতিত পৰীক্ষাসমূহ পাতিবৰ বাবে চেষ্টা কৰিব। আৰু লগতে এইটোও কথা আলোচনা হৈ আছে যে যিহেতুকে সময়বিলাক কমাব দিছে আৰু তোমালোকৰ যিহেতুকে 6 ছেমিষ্টাৰৰ পৰীক্ষাৰ ৰিজাল্টবিলাক খুব কম সময়ৰ ভিতৰত দিব লাগিব কাৰণ তেওঁলোকৰ পোষ্ট গ্ৰেজুৱেটৰ কথাও আছে, সেয়েহে মাল্টিপল চইচ কুৱেশ্যনৰ ওপৰত নিৰ্ভৰ গুৰুত্ব আৰোপ কৰিব বুলি তেওঁলোকে জনাইছে। আৰু তোমালোকে এইটো কথা জানা যে মাল্টিপল চইচ কুৱেশ্যন যদি হয় তেতিয়াহ'লে যি এনচাৰ শ্বীট থাকে সেই এনচাৰ শ্বীটবিলাক সাধাৰণতে ইভালুৱেট কৰাত কিছু পৰিমাণে হ'লেও সহজে সোনকালে তাৰ ৰিজাল্টবিলাক দিব পাৰিম। গতিকে যদি মই এই কথাখিনি সাধাৰণভাৱে ক'ব লাগিব তেতিয়াহ'লে যিবিলাক ইউনিভাৰ্চিটি আছে সেই ইউনিভাৰ্চিটিবিলাকে যি নৰ্মেল মোড অফ এক্সাম আছে নৰ্মেল মোড অফ এক্সাম পাতাৰ বাবে ব্যৱস্থা কৰিব বা চেষ্টা কৰিব। লগতে যি সময়সীমা আছে সময়সীমা 3 ঘণ্টাৰ পৰা 2 ঘণ্টা কৰিব। আৰু এতিয়া কথাটো হৈছে যেতিয়াই সময় 3 ঘণ্টাৰ পৰা 2 ঘণ্টা হ'ব তেতিয়া হয়তো তোমালোকৰ যি নম্বৰ আছে নম্বৰো কিছু পৰিমাণে কমিব, আৰু লগতে যি ছিলেবাছ আছে ছিলেবাছো হয়তো কিছু পৰিমাণে হ'লেও কমিব। তাৰ বিষয়ে যি ৰেছপেক্টিভ ইউনিভাৰ্চিটি আছে ইউনিভাৰ্চিটিবিলাকে সময়ত কিছু পৰিমাণে হ'লেও কিছু কিছু গাইডলাইন দিব। আৰু যদিহে অৱস্থা সাধাৰণ নহয় তেতিয়াহ'লে অনলাইন পৰীক্ষা হোৱাৰ সম্ভাৱনা বেছি আছে। আৰু তোমালোকে ইয়াত দেখিছা যে চেণ্ট্ৰেল ইউনিভাৰ্চিটি অফ গুজৰাটে কৈছে যে যি ছেমিষ্টাৰৰ পৰীক্ষা আছে ছেমিষ্টাৰৰ পৰীক্ষা জুলাইত পাতিব, অৰ্থাৎ জুলাইৰ পৰা তেওঁলোকে পৰীক্ষা পাতাৰ প্ৰস্তুতি আৰম্ভ কৰিছে।
এইটো কথা দি এইটোও বুজিব পাৰি যে যদিহে গুজৰাট ইউনিভাৰ্চিটিয়ে পৰীক্ষা জুলাইত পাতে, তেতিয়াহ'লে আমাৰ যি অন্য ইউনিভাৰ্চিটি আছে, অন্য ইউনিভাৰ্চিটিসমূহেও তেওঁলোকৰ যি পৰীক্ষা আছে, সেই পৰীক্ষাসমূহ জুলাই মাহমানৰ পৰাই পাতাটো আৰম্ভ কৰিব। গতিকে এই ভিডিঅ'টোত ইমানেই আছে। মই ভাবোঁ তোমালোকৰ কিছু পৰিমাণে হ'লেও মনত যি প্ৰশ্নই উদয় হৈ আছিল, সেই প্ৰশ্নৰ কিছু পৰিমাণে হ'লেও উত্তৰ পাইছা। গতিকে ধন্যবাদ। জয় অসম।